So first আমি এইখনত চাব আহিছো উষা ড্ৰেছ বনাইছিল হাৰি ৰুমাল বিলাক কি ধুনীয়া ধুনীয়া বনাইছিল এমব্ৰইডাৰী ফাইনেলি ইমান দিনৰ আশা যেহেতু এটা ডাঙৰ সপোন আৰু মোৰ লাইফৰ ফাৰ্ষ্ট নিউ ষ্টাৰ্ট সো সেইকাৰণে ভাবিছোঁ মিঠে সে শুৰু কৰতে হে সো মই খাই আছোঁ কেশৰ ফালুদা সো ফাৰ্ষ্ট আমি এইখনত চাব আহিছোঁ উষা চাও ইয়াতে যদি পাওঁ কিনি ল'ম আৰু চাও যদি ভাল লাগে কিনিম আৰু দামটো যদি মিলে খালি হেৰিটো হয় প্ৰথম মেচিনটো হৈছে এইটো এইটো হৈছে ইণ্ডাষ্ট্ৰিয়েল মেচিন আৰু এইটো মেচিন সেইবিলাকে ব্যৱহাৰ কৰে যাৰ মানে বিজনেছটো চলি আছে আৰু নিউ ষ্টাৰ্টৰ কাৰণে একদম মানে ঠিক নহয় বিকজ ইয়াতে অনলি এটা চিলাই দিব পাৰি বাকীবোৰ মেচিনত বেলেগ বেলেগ চিলাই হয় চ' সেইকাৰণে আমি এইটো মেচিন কেনচেল কৰিব লগা হ'ল আৰু ইয়াৰ প্ৰাইচটো হৈছে 30,000 বা 27ত দিম বুলি কৈছিলে কেনেকুৱা গৰম পৰি আছে কেইদিন গাইজ চ' সেইকাৰণে ভাবিলোঁ নেম্বু পানী খাওঁ যিহেতু নেম্বু পানী এতিয়া हर जगह में एकदम सब लोग बिक्री कर रहे हैं सो 20 रुपीज़ ग्लास है एंड এইখিনি প্লেস চাও কিমান ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতা সেকেন্ড আমি ইয়াতে আহিছো আমাৰ ইয়াতে আহিছিল আগত ইয়াতে বেলেগ গেটাও আছে চা বেলেগ গেটাও আছে এইটো যে এইটোত কৰে ডাবল এইটো চিলাই আৰু কোনটোত কৰে এইটো পিছত লম তিনটা মান মেচিন থাকে এটা নৰ্মেলটো আগে লৈ লওঁ চাও কিটো হলচেল নেকি মাইটো নাজানো হলচেলৰ নিচিনা লোক চাই লো ইয়াতে ইণ্ডাষ্ট্ৰিয়েল মেচিন লাগিছিলে হা অঁ গোটেই সেট লাগিছিলে টেবুল চেবুল মেচিন ডিজাইন আছে মানে নৰ্মেল ষ্ট্ৰেট চিলাইটোৱে লাগিছিলে চব আৰু সেইটো নহ'ব মই গম পাইছোঁ দিয়ক সেইটো নৰ্মেলটোৱে দিয়ক যিটো চিধা চিলাই আৰু নৰ্মেলটো আকৌ তো এতিয়া আমি থাৰ্ড নম্বৰ দোকানখনত যাই কিনে চাই আহোঁ যদি পাওঁ ল'ম আৰু মানে অলপ প্ৰাইচটো মিলিব লাগিব ন যেনেকৈ তেনেকৈ নোৱাৰি এজন মানে মোক নিজে মাতিলে আমাক সিহঁতৰ বোলে দোকান আছে চ' তাতে আমাক দেখাব লৈ গৈ আছে ত' বলকচোন চাওঁ এণ্ড আপোনালোককো ব্লগ কৰিম নৰ্মেল হাই স্পীড মেচিনটো লাগে মোক ইণ্ডাষ্ট্ৰিয়েল এইটো বিচাৰি আছোঁ আৰু ৰিজনেবল প্ৰাইচবোৰতো ৰিজনেবল নহয় বাট বাৰ্গেনিং অল কৰিব লাগিব চৰি কিছুমান অৰ্ডাৰ খং উঠি যায় দেখিছা মোক কিমান হেৰি কৰে সেইবিলাক মই গান দিম পাগলি ষ্টাৰ্ট কৰি দিলা গাইছ আম্মাই জানে দে এইবোৰ কাম আম্মাই জানে বনাইছিল আগতে হা ড্ৰেছ বনাইছিল শাৰী ৰুমাল বিলাক কি ধুনীয়া ধুনীয়া বনাইছিল এমব্ৰইডাৰী কৰিছিল আৰু বিছনা চাদৰৰ দেখাম দিয়ক তোমাৰ সৰু ড্ৰেছ আছে ন কিছুমান আছে আজি মোৰ মাতটো অলপ চলপ ভাঙি আছে দূৰকে ক'লে মানে নাভাঙে অলপ চলপ ভাঙি আছে বেছি কথা নক'লে ভাঙে ন দৰকাৰী যেতিয়া তুমি হেৰি খুলিবা তেতিয়া তুমি লৈ ল'বা তেখেতে আমাক এইখন দোকানত লৈ আনিল আৰু ইয়াতে বহুত আচৰিত মানে চব টাইপৰ মেচিনছবোৰ আছে আৰু লগতে যিবোৰ বস্তু লগা হয় ন যেনেকৈ ববিন পিন কেচি এইবোৰ চব ইয়াতে পোৱা যায় এণ্ড এইটো মেচিন মোক মানে ইহঁতে ছাজেষ্ট কৰিলে যাৰ নাম হৈছে ষ্টিচ কুইন ৰিয়েলি ইয়াৰ ষ্টিচ কুইন হয় বিকজ চব কাম কৰিব পাৰি মেচিনটোত এণ্ড মোৰ কাৰণে পাৰফেক্ট হয় এণ্ড সৰু হয় মেচিনটোৰ লগত টেবুল চেবুল চব ফ্ৰী দিয়া যায় মানে এইটো এটা ছেট হয় চ' সেইকাৰণে এণ্ড দামবোৰ আপোনালোকক পিছত ক'ম বাট আগতে বলকচোন চাওঁ ফাইনেল কৰোঁ নে নাই নে আৰু ঘূৰিব লাগিব
এইটো জাষ্ট দেখাই দিছোঁ আৰু পেকিং কৰি দিলে মোৰ এতিয়া ঘৰত গৈ মই দেখাম এতিয়া মোৰ এড্ৰেছ লিখি আছে তাইক লাগিলে ইয়াৰ পৰাই নি থাকিব বেলেগতে নাযাওঁ বস্তু ভাল পালে আৰু লাগিব আৰু তাই চেইন ল'ব লাগিব এই ৰেটটো ভিডিঅ' চাই বা তাই এইটো দেখিব না আহিব ঘৰত চাব পৰা আনিছা আনিয়ে ল'ম আৰু লগত চাওক মই এনেকৈ গিফ্ট পালোঁ ইয়াৰ ভিতৰত কি কি আছে মই আপোনালোকক দেখাই দিম অ'কে বা চাওঁ চাওঁ চ' ফাইনেলি ল'লোঁ দিয়ক বাপৰে মোৰ হাত ভৰি চব কঁপি আছিলে এণ্ড এতিয়া পে'মেণ্ট টাইম চ' পে'মেণ্টটো কৰি কেনে যাব লাগিব আৰু যোৱাটো চাওক আমি কেনেকৈ মানে কি হিচাপে গৈছোঁ ইমান কষ্ট আৰু ৰ'ব এতিয়া নাযাওঁ এতিয়া মানে বেলেগ কিবা কিবি শ্বপিং আছে যিহেতু মাৰ বাৰ্থডে আহি আছে চ' মায়ে নিজকে মানে কিবা কুৰ্তি চুৰ্তি গিফ্ট দিব সেইবোৰ আৰু ইয়াতে নেদেখাওঁ বেলেগ ব্লগত দেখা পাব আপুনি ফাইনেলি আজি ল'লোঁ দিয়ক ইমান দিনৰ আশা এণ্ড উই আৰ বেক 3 ঘণ্টা মূৰত আৰু আন্ধাৰো হৈ গ'ল চ' এতিয়া বস্তুটো লৈ কেনে চিধা ঘৰত যাম আৰু এইটো এটা ছেট হয় কিনিব গ'লে 5,000 ওপৰত ডেম'খিনি দি থৈ দিছে কেনেকৈ চিলাব লাগে আৰু মই এইটো জানো শিকাইছে আমাক কলেজত শিকাইছিলে চ' এতিয়া যদি মেচিনটো কিনিলোঁ হয় একেলগে এইখিনিও তো অলপ বোলে ডিছকাউণ্ট দিলোঁ হয় বাট মোক এতিয়া নালাগে পিছত ল'ম আৰু লাষ্টত এনেকৈ ফটো উঠাইছে মোক এখন দোকানৰ ইয়াতে বস্তুটো এতিয়া আমি গৈ আছোঁ আৰু সেইটো আকৌ এতিয়া তাতে বহি আমি যাম এইটো আম্মা উঠি আছে বাবু চাবি আৰু এইপিনে আনি দিয়া অলপ